মাই ডেৰ ষ্টুডেণ্টছ অহাকালি তোমালোকৰ অসমীয়া বিষয়ৰ পৰীক্ষা হ'ব তাত তোমালোকৰ এটা শব্দত প্ৰকাশ কৰা তাত তোমালোকৰ তিনিটা আহিব তাৰ পৰা যিকোনো এটা লিখিব লাগিব ঠিক আছে ত' সেই হিচাপত মই আজিৰ ভিডিঅ'টোত কেইটামান এটা কথাত এটা শব্দত প্ৰকাশ কৰা কেইটামান মানে কুৱেশ্যন আৰু তাৰ এনচাৰ লৈ আহিছোঁ চ' তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাবা ইয়াৰ পৰা এটা কমন পৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ কাৰণ তিনিটা আহিব তাৰ পৰা এটাহে তোমালোকে লিখিব লাগিব চ' ইয়াতে মই কি কৰিছ ইয়াতে কোন চনত কোনটো আহিছিল সেইটো মই লিখি ৰাখিছোঁ কাঁহৰ বাচন গৰতা কঁহাৰ যি উপকাৰীৰ উপকাৰ স্বীকাৰ কৰে কৃতজ্ঞ কৃতজ্ঞ মাটিৰ বাচন সাজোতা কুমাৰ চাৰি নম্বৰটো আছে যাক সহজে লংঘন কৰিব নোৱাৰি অলংঘনীয় বাটেদি যোৱা মানুহ বাটৰুৱা ঘৰতে থাকি কৰিব পৰা উৰ্ধক কুটিৰ উদ্ধক যাৰ মৰণ নাই অমৰ যাক পৰিহাৰ কৰিব নোৱাৰি অপৰিহাৰ্য যিজনে ইন্দ্ৰিয় জয় কৰিব পাৰে জিতেন্দ্ৰীয় যাৰ কোনো শত্ৰু জন্মা নাই অজাত শত্ৰু এঘাৰ নম্বৰ কঁঠালৰ সৰু কুলি মুচি পানীয়ে গাখীৰ দিয়া গাই গৰু জ্বলাহি যাৰ ঈশ্বৰৰ অস্তিত্বত বিশ্বাস নাই নাস্তিক যি কথাৰ অৰ্থ নাই নিৰক্ষ বা অৰ্থহীন এবাৰ গুটি লাগি মৰা গছ ঔষধি তাৰপিছত আছে যি কোনীৰ পৰা জন্মে অণ্ডছ যি আগেয়ে হোৱা নাই অভূতপূৰ্ব একে গুৰুৰ শিষ্য সতীৰ্থ যি উপকাৰীৰ উপকাৰ স্বীকাৰ নকৰে কৃতজ্ঞ আহ অকৃতজ্ঞ বিষ্ণুৰ ভকত যি তেওঁ বৈষ্ণৱ ৰান্ধি খাব পৰা কলৰ পুলি এইটো পচলা বুলি কয় একে মাকৰ গৰ্ভত জন্ম যাৰ মহদৰ চৰি সহদৰ একে ঠাইত স্থানীয়ভাৱে বসবাস নকৰা লোক অঘুৰী যি একেলগে পঢ়ে সহপাঠী যাক মূল্য দি কিনিব নোৱাৰি অমূল্য যাক পৰিত্যাগ কৰিব নোৱাৰি অপৰিহাৰ্য ততালিকে বুদ্ধি উলিয়াব পৰা শক্তি পটুত পনী ৰাতিপুৱাই যাৰ নাম আহৰণ কৰা উচিত প্ৰাতো স্মৰণীয় লেচ নহৰা বেঙৰ পোৱালি লালুকী কোনো কথা নিশ্চয়কৈ কৰিবলৈ নিশ্চয় কৰিবলৈ পটুৱা বিশ্বাসী মানুহ এইটো সজাতি তাৰপিছত চুহি খাব লগা বস্তু চুষ যিকোনো পক্ষ নলয় নিৰপেক্ষ যাৰ দয় মমতা নাই নিৰ্দয় যি কথা কোৱা উচিত নহয় অনুচিত যাৰ দুই হাত সমানে চলে সব্যসাচী তাৰপিছতে আছে হঠাতে হোৱা ঘটনা আকস্মিক ঘটনা যিসকলে জানে সৰ্বজ্ঞানী ত' মই সাতত্ৰিছটামান এটা শব্দত প্ৰকাশ কৰা মানে কুৱেশ্যন এন্সাৰ দিলোঁ চ' তোমালোকে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছা তোমালোকে যদি মোৰ চেনেল নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা থেংক ইউ